আমালৈ আহিছে এটা ব্ৰেকিং নিউজ। গোৰেশ্বৰৰ পৰা আটক কৰা হৈছে আঁঠুৱা কেলেংকাৰীত জড়িত অভিযুক্তক। আঁঠুৱা কেলেংকাৰীত জড়িত আনসুমা বসুমতাৰীক আটক কৰিছে আৰক্ষীয়ে। বিটিআৰত আঁঠুৱা বিতৰণৰ ভুৱা ৱাক অৰ্ডাৰ উলিয়াই সংগৃহীত কৰিছিল 3.50 কোটি টকাৰ কেলেংকাৰী। অশ্বিনী শৰ্মা নামৰ ঠিকাদাৰজনে কোকৰাঝাৰ থানাত তৰা গোচৰ নম্বৰ 263/22 ভিত্তিত আৰক্ষীৰ এই পদক্ষেপ। কোকৰাঝাৰ থানাত পঞ্জীভূত গোচৰৰ ভিত্তিত ইয়াৰ পূৰ্বে আটক কৰা হৈছিল ৰূপম ডেকা আৰু অনুপম কলিতাক। কোকৰাঝাৰ আৰক্ষীয়ে গোৰেশ্বৰ আৰক্ষীৰ সহযোগত গ্ৰেপ্তাৰ কৰে আনসুমা বসুমতাৰীক। গোৰেশ্বৰৰ পৰা আটক আঁঠুৱা কেলেংকাৰীত অভিযুক্ত আঁঠুৱা কেলেংকাৰীত জড়িত আনসুমা বসুমতাৰীক আটক। বিটিআৰত আঁঠুৱা বিতৰণৰ ভুৱা ৱাক অৰ্ডাৰ উলিয়াই সংগঠিত কৰিছিল 3.50 কোটি টকাৰ কেলেংকাৰী। অশ্বিনী শৰ্মা নামৰ ঠিকাদাৰজনে কোকৰাঝাৰ থানাত তৰা গোচৰ নম্বৰ 263/22 ভিত্তিত আৰক্ষীৰ পদক্ষেপ। কোকৰাঝাৰ থানাত পঞ্জীভূত গোচৰৰ ভিত্তিত ইয়াৰ পূৰ্বে আটক কৰা হৈছিল ৰূপম ডেকা আৰু অনুপম কলিতাক। কোকৰাঝাৰ আৰক্ষীয়ে গোৰেশ্বৰ আৰক্ষীৰ সহযোগত গ্ৰেপ্তাৰ কৰে আনসুমা বসুমতাৰীক।